Hello students, welcome back to a new class of physics for class 11. So আমি ডিসকাস কৰিছো থাৰ্ড চেপ্টাৰ আৰু এটো হৈছে তাৰ ফোৰ্থ পাৰ্ট। তাৰ মানে ইয়াৰ আগত আমি আৰু তিনটা ক্লাস কৰিছো। যদি সেই ক্লাস কিটা চোৱা নাই মই ডেসক্ৰিপচনত লিংক দি দিম, এবাৰ গৈ তাত চাব পাৰা বা তোমালোকে আমাৰ চেনেলত গৈ প্লেলিষ্টত যাবা আৰু তেতিয়া এই চেপ্টাৰটোৰ লগত ৰিলেটেড গোটেইখিনি ভিডিও সিৰিয়ালি তোমালোকে চাব পাৰিবা। আহা আজিৰ টপিকটোত এক্সিলাৰেশন। সো এক্সিলাৰেশন তো আমি আগতো পাইছো। এক্সিলাৰেশন মানে হৈছে ৰেট অফ চেঞ্জ অফ velocity ta mane homoyor logot goti kiman holoni hobo v divided by t ami agot ki paisilo velocity position divided by time homoyor logot kiman position holoni hoisil homoyor logot kiman durottor holoni hoisil boli kole velocity homoyor logot velocity kiman holoni hoisil boli kole hetu hobo acceleration ba ami okhomiyat kontak toron hol So আমি পঢ়িম এটোৰ ওপৰত মেইনলি এটা টৰন বা এক্সিলাৰেশনৰ ওপৰত ডেফিনিশনটো আমি জানো আগতে পাইছো বাট অলপমান ডিটেইলত আমি পঢ়িম ইয়াতে কিছুমান আমি গ্ৰাফিক্যাল ৰিপ্ৰেজেন্টেশন চাম গ্ৰাফত আমি কেনেকৈ এক্সিলাৰেশনটো দেখাও হল এক্সিলাৰেশন ভাৰ্সেস টাইম গ্ৰাফটোৰ পৰা আমি কিবা পাব পাৰো নেকি হল বা এক্সিলাৰেশনটো আমি যেনেকৈ দেখাইছিলো ভেলোচিটিটো আমি কৰ পৰা পাইছিলো পজিশন ভাৰ্সেস টাইম গ্ৰাফৰ পৰা এটা এক্সিলাৰেশনটো আমি কি গ্ৰাফৰ পৰা পাম এইবিলাক বস্তু আমি পঢ়িম এতিয়া মই Acceleration to eta bhaldore bujibo karone tomalok moi eta example diu for example moi jodi ko 2 meter per second tetiale ki hoy definition to bar buji paisa je acceleration ki hoy but moi jodi ko sorry 2 meter per second square acceleration or unit to meter per second square hoy unit to meter per second square hoy acceleration is equals to velocity divided by time velocity unit hoise meter per second time or unit hoise second so meter per second hoy ase দেখিছানে মিটার পার সেকেন্ড তা মানে এটো নহবনে মিটার পার সেকেন্ড স্কয়ার এতিয়া ইয়াতে এটা বস্তু আৰু দেখা পাইছা যে এক্সিলাৰেশন মানে হৈছে মিটার পার সেকেন্ড তা মানে মিটার পার সেকেন্ডটো কি হয় ভেলোসিটি আৰু সেকেন্ডটো কি হয় টাইম এতিয়া মই যদি কওঁ 2 মিটার পার সেকেন্ড স্কয়ার তাৰ মানে কি বুজিবা সাপোজ এৰ পৰা বি লৈকে গৈছা এৰ পৰা যেতিয়া বি লৈকে যাবা প্ৰত্যেকটো টাইমতে সাপোজ ইয়াৰ পৰা ইয়ালৈকে এটো 1 সেকেন্ড ইয়াৰ পৰা ইয়ালৈকে আকৌ 1 সেকেন্ড লৈছা টাইম ইয়াৰ পৰা ইয়ালৈকে 1 সেকেন্ড তা মানে এই ডিসটেন্সটো যাওঁতে 1 সেকেন্ড টাইম লাগিছে নেক্সট ডিসটেন্সটো যাওঁতে আকৌ 1 সেকেন্ড টাইম লাগিছে আকৌ তাৰ পিছৰ 1 সেকেন্ডটো এনেকে মই তিনটা টাইম তোমাক দেখাইছো সাপোজ ইয়াত স্পিডটো আছিল বা ভেলোচিটিটো আছিল 2 মিটাৰ পাৰ সেকেন্ড তাৰ পিছত তাৰ ভেলোচিটিটো হৈ গল 4 মিটাৰ পাৰ সেকেন্ড তাৰ পিছত তাৰ ভেলোচিটিটো হৈ গল 6 মিটাৰ পাৰ সেকেন্ড কি দেখিছা প্ৰতিটো সেকেন্ডতে তাৰ এটা ভেলোচিটি বাহি গৈ আছে কিমান 2 মিটাৰ পাৰ সেকেন্ড বাহিছে ইয়াত 2 পৰা 4 হৈছে আকৌ 2 মিটাৰ পাৰ সেকেন্ড বাহিল 4 পৰা 6 হ'ল আকৌ যদি 2 মিটাৰ পাৰ সেকেন্ড বাহে যদি বি পইণ্টটো ইয়াত থাকে তেতিয়ালে হেতু কিমান হ'ব yes 8 মিটাৰ পাৰ সেকেন্ড হ'বগে এইটো এক্সিলাৰেশন নেকি এইটো এক্সিলাৰেশন নহয় এইবিলাক কি হয় এইবিলাক হৈছে ভেলোচিটি বাট এই ইয়াৰ পৰা মই কি গম পালো যে প্ৰত্যেকটো সেকেন্ডতে ভেলোচিটি এটা বাহি গৈ আছে কিমানকে 2 মিটাৰ পাৰ সেকেন্ড কে So মই কি দেখিছো 2 মিটাৰ পাৰ সেকেন্ড কে ভেলোচিটি বাহি গৈ আছে প্ৰতিটো সেকেন্ডতে পাৰ সেকেন্ড সো এই পাৰ সেকেন্ডটো হেতু কাৰণে আহিলে 2 মিটাৰ পাৰ সেকেন্ড কে ভেলোচিটি বাহি গৈ আছে কেনেকে প্ৰত্যেকটো সেকেন্ডতে তা মানে ইয়াৰ পৰা হলগে আমাৰ 2 মিটাৰ পাৰ সেকেন্ড স্কয়াৰ সো ফিজিক্যালি আমি ডেফিনিশন বিলাক অকল মনত ৰাখি থোৱাতে কথা নহয় বাট ফিজিক্যালি 2 মিটাৰ পাৰ সেকেন্ড স্কয়াৰ এক্সিলাৰেশন বুলি কলে আমি এই কথাটো বুজিম প্ৰ্যাকটিক্যালি হল যে প্ৰতিটো সেকেন্ডতে তাৰ ভেলোচিটিটো কিমানকে বাহি গৈ আছে 2 মিটাৰ পাৰ সেকেন্ড কে বাহি গৈ আছে এটা এক্সিলাৰেশনটো আমি দুটা ভাগৰ পাব পাৰো এটা হৈছে ইনস্ট্যান্টেনিয়াস আৰু এটা হৈছে এভাৰেজ কি পাব পাৰো আমি এভাৰেজ আৰু ইনস্ট্যান্টেনিয়াস এক্সিলাৰেশন হল এভাৰেজ এক্সিলাৰেশন আমি জানো কি এক্সিলাৰেশন ইজ ইকুৱেলস টু ভেলোচিটি ডিভাইডেড বাই টাইম আৰু এটা কথা আমি জানো যে এভাৰেজ ভেলোচিটি কিমান হয় এটো বাৰ দিলে আমি কি বুঝো এভাৰেজ ভেলোচিটি কিমান হয় ফাইনাল পজিশন মাইনাস ইনিশিয়াল পজিশন হল এ পৰা সাপোজ বি গৈ পাইছাগে এ পৰা বি গৈ পালাগে বিট কিমান পজিশন হল হেতু হৈছে x2 8 কিমান পজিশন আছিল হেতু হৈছে x1 সো x2 x1 ফাইনাল মাইনাস ইনিশিয়াল তাত গৈ পাওতে যেটো টাইম আছিল t2 মাইনাস জোৰ পৰা আৰম্ভ কৰিছিলা যিমানটো টাইম আছিল হেতু হৈছে t1 এটো আছিল আমাৰ এভাৰেজ ভেলোচিটিৰ ফৰ্মুলা মই ডিটেইলত এক্সপ্লেইন কৰিছো এভাৰেজ ভেলোচিটি কি হয় আগৰ ক্লাছত গৈ চাব পাৰা গতিকে
এতিয়া যদি এভাৰেজ ভেলোচিটিটো এটো হয় তেতিয়াহলে এভাৰেজ এক্সিলাৰেশনটো তেনেকৈ আমি লিখিব পাৰো ফাইনাল ভেলোচিটি যেনেকৈ v/t আছে v আমি কেনেকৈ লিখিম ফাইনাল মাইনাস ইনিশিয়াল ডিভাইডেড বাই ফাইনাল টাইম মাইনাস ইনিশিয়াল টাইম হল ইনস্ট্যান্টেনিয়াস ভেলোচিটি কেনেকৈ লিখিছিলো v ইনস্ট্যান্টেনিয়াস ভেলোচিটি মানে কি এটা ইয়াৰ পৰা ইয়ালৈকে গৈছা a পৰা b লৈকে এই গোটেই ৰাস্তাটো যাওঁতে তোমাৰ যেটো এটা ভেলোচিটি আছিল হল এটা ভেলোচিটি আছিল মানে a পৰা b লৈকে যাওঁতে মই যদি খুটো যে কিমান আছিল ভেলোচিটি ইনে এভাৰেজ কিবা এটা কোৱাটো হেতু হৈছে এভাৰেজ ভেলোচিটি হল তেতিয়া আমি এই গোটেই ডিসটেন্সটো লম আৰু ইয়াৰ পৰা ইয়ালৈকে যাওঁতে গোটেই টাইমটো লম বাট ইয়াৰ এটা পইণ্টত কিমান ভেলোচিটি আছিল যেনেকৈ এই পইণ্টত কিবা এটা ভেলোচিটি আছিল তাৰ পিছৰ পইণ্টত আকৌ তাৰ ভেলোচিটিটো চেঞ্জ হ'ব পাৰে তাৰ পিছৰ পইণ্টত চেঞ্জ হ'ব পাৰে এইবিলাক কি বুলি কৈছিলো ইনস্ট্যান্টেনিয়াস ভেলোচিটি সো ইনস্ট্যান্টেনিয়াস ভেলোচিটি কি হয় এটা স্মল ডিসটেন্সক আমি dx বুলি লিখো তাক স্মল টাইমত কভাৰ কৰে স্মল টাইম dt যেনেকৈ আমি জানো v = x divided by t distance divided by t এই স্মল ডিসটেন্স ডিভাইডেড বাই যদি স্মল টাইম কৰো যেটো যে dd দিও dd দিলে আমি কি পাম যে স্মল ডিসটেন্স ডিভাইডেড বাই স্মল টাইম তেতিয়া এটো কি হৈ যাব ইনস্ট্যান্টেনিয়াস ভেলোচিটি হল এবিলাকো মই এক্সপ্লেইন কৰিছো যে ইনস্ট্যান্টেনিয়াস ভেলোচিটি আৰু এভাৰেজ ভেলোচিটি কি হয় সো যদি এই ক্লাস কিটা সোৱা নাই এবাৰ চাবৰ কাৰণে হেকানে কৈ আছো এতিয়া মই বেছি ডিটেইলত এক্সপ্লেইন কৰা নাই এটা মানে হল সো ঠিক তেনেদৰে আমি যদি জানো ইনস্ট্যান্টেনিয়াস ভেলোচিটি বা এভাৰেজ ভেলোচিটি কেনেকৈ লিখে তেতিয়াহলে আমি আকৌ এভাৰেজ এক্সিলাৰেশন আৰু এভাৰেজ ইনস্ট্যান্টেনিয়াস এক্সিলাৰেশন কেনেকৈ লিখে বুজি পোৱাত সুবিধা হ'ব সহজে বুজিব পাৰিবা সো এভাৰেজ কলে এটো ভুলকে লিখিছো এভাৰেজ কলে আমি কেনেকৈ লিখিম ফাইনাল ভেলোচিটি মাইনাস ইনিশিয়াল ভেলোচিটি ডিভাইডেড বাই ফাইনাল টাইম মাইনাস ইনিশিয়াল টাইম ফাইনাল ভেলোচিটি মাইনাস ইনিশিয়াল ভেলোচিটি তাৰ মানে ভেলোচিটি যেটো চেঞ্জ হৈছে হেতু আমি কেনেকৈ লিখো ডেল্টা v টাইমৰ যেটো চেঞ্জ হৈছে ডেল্টা t বুলি লিখো ইনস্ট্যান্টেনিয়াস তেতিয়াহলে এক্সিলাৰেশন এটো কি হয় এভাৰেজ এক্সিলাৰেশন আমি এটো বাৰ বুলি কও বা তলত avg বুলি লিখিব পাৰো ইনস্ট্যান্টেনিয়াস হলে আমি কি লওঁ এটা স্মল ভেলোচিটি ডিভাইডেড বাই স্মল টাইম হল তাৰ মানে আমাৰ মেইন ফৰ্মুলা এটাই আছে a = v divided by t মই যদি হেতু লিখো ডেল্টা v divided by ডেল্টা t ই আমাক কি দিব এভাৰেজ যদি মই লিখো dv divided by dt তেতিয়াহলে আমাক কি দিব আমাক দিব ইনস্ট্যান্টেনিয়াস হল ডেল্টা v by ডেল্টা t ডেল্টা মানে কি ডেল্টা মানে চেঞ্জ ফাইনাল মাইনাস ইনিশিয়াল তাৰ মানে এটা চেঞ্জ আহিব ফাইনাল টাইম মাইনাস ইনিশিয়াল টাইম এটা চেঞ্জ এটা ডিফারেন্স এটা ইন্টারভেল মানে কি সাপোজ ইয়াত বাজিছে 10টা ইয়াত বাজিছে 11টা সো ইয়াৰ মাজৰ ইন্টারভেলটো কিমান সময় লাগিল তাৰ মানে 11টাৰ পৰা তুমি 10টাটো মাইনাস কৰি দিলে হৈ গল 1 আৱাৰ সো এই 1 আৱাৰটো এটা ইন্টারভেল নহবনে ইয়াত সাপোজ তাৰ পজিশনটো হৈছে 100 মিটাৰ ইয়াত পজিশনটো তাৰ 200 মিটাৰ সো ইয়াৰ মাজৰ ইন্টারভেলটো কেনেকৈ উলিয়াবা 200 মিটাৰ মাইনাস 100 মিটাৰ তাৰ মানে 100 ৰ পৰা 200 লৈকে কিমান ডিসটেন্স হৈ আছে 100 মিটাৰ হেতু হৈছে ইন্টারভেল হেবিলাকক এই ডেল্টাটো বুজায় আৰু d টো কি বুজায় d টো এটা পইণ্ট একদম স্মল dv তাৰ মানে অলমোস্ট ভেলোচিটিটো 0 ৰ সমান dt তাৰ মানে অলমোস্ট টাইমটো কাৰ সমান 0 ৰ সমান মানে এটা স্মল টাইম যেটো অলমোস্ট 0 ৰ সমান হেতু বস্তু কি হেৰে বুজোৱা হয় d ৰে বুজোৱা হয় ঠিক আছে সো ইনস্ট্যান্টেনিয়াস আৰু এভাৰেজ এক্সিলাৰেশন আমি দুটা পাম হল এতিয়া এটা প্ৰবলেম লৈ লওঁ প্ৰবলেমটো কৰি দিলে আৰু অলপ কনসেপ্টটো ক্লিয়াৰ হ'ব এটা প্ৰবলেম লৈ লওঁ if v is equals to 2t square minus 4t v is equals to 2t square minus 4t suppose at t is equals to 5 second মই কি উলিয়াব লাগে আৰু এটা টাইম লৈ লওঁ and t is equals to 4 second আমাক এটা কন্ডিশন দি থোৱা আছে যে v is equals to 2t square minus 4t টাইমটো যেতিয়া 5 সেকেন্ড হ'ব আৰু টাইমটো যেতিয়া 4 সেকেন্ড হ'ব তেতিয়াহলে মই উলিয়াব লাগে যে এক্সিলাৰেশন কিমান হ'ব হল এতিয়া তুমি ভাবা a পৰা b লৈকে গৈছা হল a পৰা b লৈকে গৈছা মই বাৰে বাৰে a পৰা b লৈকে দেখাইছো তাৰ মানে এটা মই ৰাস্তা দেখাইছো হল এটা পাথ যাতে ইয়াতে সাপোজ 1 সেকেন্ড 2 সেকেন্ড 3 সেকেন্ড 4 সেকেন্ড 5 সেকেন্ড a পৰা b লৈকে যিমানে গৈ থাকিবা সময়টো বাঢ়ি গৈ নাথাকিবনে 1 সেকেন্ড 2 সেকেন্ড কে বাঢ়ি গৈ থাকিব মোক কৈছে at t = 5 সেকেন্ড তাৰ মানে এই পইণ্টটোত কি এক্সিলাৰেশন কিমান আকৌ কৈছে at t = 4 সেকেন্ড তাৰ মানে এই পইণ্টটোত কি লাগে এক্সিলাৰেশনটো লাগে তাৰ মানে মোক কি কৈছে এক্সিলাৰেশন কৈছে আৰু কত কৈছে এটা পইণ্টত কৈছে আমি জানো যেতিয়া এটা পাৰ্টিকুলাৰ পইণ্টত খুদা হয় তাক কি বুলি কোৱা হয় ইনস্ট্যান্টেনিয়াস ভেলোচিটি মোক যদি কলে হেতেন 2 সেকেন্ডৰ পৰা 5 সেকেন্ডৰ ভিতৰত এক্সিলাৰেশন কিমান
তেতিয়া মই হেতু কি এক্সিলাৰেশন বুলি কলো হেতেন কোৱা এভাৰেজ এক্সিলাৰেশন 2 সেকেন্ডৰ পৰা 5 সেকেন্ড বুলি কলে তাত এটা পইণ্ট নেকি এটা দীঘলীয়া ৰাস্তা দেখিছানে তেতিয়া মই কি কৰিম 5 সেকেন্ড মাইনাস 2 সেকেন্ড কৰিম তাৰ মানে 3 সেকেন্ড 3 সেকেন্ডত কিমান এক্সিলাৰেশন বাঢ়ি গল বাট ইয়াত 5 সেকেন্ড হওঁতে কিমান এক্সিলাৰেশন হৈছে 4 সেকেন্ড হওঁতে কিমান এক্সিলাৰেশন হৈছে হেতু হৈছে ইনস্ট্যান্টেনিয়াস মোক যদি কয় 2 ৰ পৰা 5 সেকেন্ড বা 1 ৰ পৰা 4 সেকেন্ড তেতিয়া বুজিব লাগিব মই এভাৰেজ এক্সিলাৰেশন উলিয়াব লাগিব সো এতিয়া যেহেতু মোক কৈছে যে at t = 5 সেকেন্ড and t = 4 সেকেন্ড এক্সিলাৰেশন উলিয়াব লাগে তাৰ মানে মই আলটিমেটলি কি উলিয়াব লাগে ইনস্ট্যান্টেনিয়াস এক্সিলাৰেশন উলিয়াব লাগে সো মই জানিব লাগিব মোক কি এক্সিলাৰেশন উলিয়াবলৈ কৈছে বিকজ দুইটাৰ কাৰণে ফৰ্মুলাটো বেলেগ সো মই কি লিখিম ইনস্ট্যান্টেনিয়াস এক্সিলাৰেশনৰ ফৰ্মুলা লিখিম ইনস্ট্যান্টেনিয়াস এক্সিলাৰেশনৰ ফৰ্মুলা হৈছে dv / dt d by dt v মানে কিমান 2t² - 4t ডিফাৰেন্সিয়েশনৰ ফৰ্মুলা মই লাষ্ট ক্লাছত শিকাইছো তোমালোকে আগৰ পাৰ্টটো চাব পাৰা মোস্ট প্ৰবাবলি পাৰ্ট 3 বা পাৰ্ট 2 ত আছে তোমালোকে যদি সোৱাত ডেমোত ডিফাৰেন্সিয়েশন শিকাই থৈছো চেক ডিফাৰেন্সিয়েশন কি কৰে বা তথাপিতো মই ফৰ্মুলাটো সিম্পলি দেখাই থৈছো d by dx তাৰ মানে x ৰ সাপেক্ষে আমি ডিফাৰেন্সিয়েট কৰিম কাক কৰিম সাপোজ x টু দি পাৱাৰ m অফ কৰিছো তেতিয়া ফৰ্মুলা পা কি আহে এই পাৱাৰটো ফাৰ্স্ট লিখা হয় তাৰ পিছত x যাৰ ওপৰত পাৱাৰটো আছে x হোল টু দি পাৱাৰ এই পাৱাৰটোৰ পৰা 1 এটা মাইনাস কৰা ফৰ এক্সাম্পল মই যদি কৰো d divided by d by dx x to the power 4 তেতিয়া প্ৰথমতে পাৱাৰটো লিখা 4 তাৰ পিছত x তাৰ পিছত 4 - 1 তাৰ মানে 3 4x³ সো d by dx x to the power 4 ডিফাৰেন্সিয়েশন কিমান হ'ব 4x³ তো প্ৰথমতে ইয়াত কি দেখিছা 2t² - 4t আছে দুইটা বেলেগ বেলেগ কি আমি ব্ৰেক কৰি লম d by dt 2t² মাইনাস আছে মাইনাস দিয়া d by dt 4t d by dt এটো কি বুজায় ডিফাৰেন্সিয়েশন বুজায় সো 2 to constant বিলাক আমি ডিফাৰেন্সিয়েট কৰিব না লাগে এই d by dt ৰ আগলৈ উলিয়াই লৈ না তাৰ মানে কি থাকি গল ইয়াত d by dt t² minus 4 to এটা কনস্ট্যান্ট উলিয়াই না d by dt আৰু ইয়াত থাকি গল t হল সো নেক্সট স্টেপত আমি কি কৰিব পাৰো 2 ডিফাৰেন্সিয়েশন d by dt t² তাৰ মানে t² ক আমি ডিফাৰেন্সিয়েট কৰিছো ফৰ্মুলাটো কি আছিল d by dx x to the power m যদি হয় m তো লিখা যিমান পাৱাৰ আছে ফাৰ্স্টে সো t² তাৰ মানে পাৱাৰটো কিমান আছে 2 আছে 2 হল 2 ইনটু কি হ'ব ইয়াত আমি কি লিখো x তাৰ মানে যাৰ ওপৰত পাৱাৰ আছে কাৰ ওপৰত আছে টাইমৰ t ওপৰত আছে সো t m - 1 তাৰ মানে 2 - 1 কিমান হ'ব 1 সো 2 * 2t to the power 1 1 টো আমি নিলিখিলো minus 4 এতিয়া যদি -4 d by dt into t কৰা তাৰ মানে dt by dt হৈ আছে এটো এনেকে আছে ন d by dt t তাৰ মানে এটো কেনেকুৱা নিচিনা হৈ আছে dt divided by t তো সিম্পলি এটো তুমি 1 বুলি লিখিব পাৰা বাট হেতু আমাৰ একচুয়াল ওয়ে নহয় মই দেখাই আছো কেনেকে পাম d by dt এটো 1 বুলি লিখিলো কিয় dt divided by dt 1 হ'ব বাট আমি যদি ফৰ্মুলাৰ পৰা যাও তেতিয়া কি লিখিম চোৱাচোন কেনেকুৱা হৈ আছে d divided by dt t তাৰ মানে ডিফাৰেন্সিয়েট কৰিছো টাইমক হল d by dt এতিয়া এটো t to the power কিমান হৈ আছে 1 আমি প্ৰথমতে কি লিখো ফৰ্মুলা মতে পাৱাৰটো দেন ইনটু t যাৰ ওপৰত পাৱাৰটো আছে t হোল টু দি পাৱাৰ পাৱাৰটো লিখা তাৰ পৰা 1 এটা মাইনাস কৰা তাৰ মানে 1 ইনটু t to the power 1 - 1 কিমান 0 t to the power 0 কিমান হ'ব 1 তাৰ মানে 1 * 1 = 1 হৈ যাব হল যিকোনো বস্তুৰ ওপৰত যদি পাৱাৰটো 0 হয় এটো কি হয় 1 হয় তাৰ মানে আমি d by dt t কৰিলে আমি কিমান পাম 1 পামগে সো 4 * 1 ইয়াৰ পিছৰখিনি কি হ'ব এতিয়া 2 * 2 4 4t minus 4 হল 4t minus 4 এটো আমি পাই গলো কি পালো a instantaneous এতিয়া আমাক কোড সুধিছে at t = 5 second and t = 4 second so at t = 5 second কি হ'ব simply t ঠাইত আমি 5 পুট কৰিম instantaneous acceleration to কিমান হ'ব 4 * t ঠাইত 5 পুট কৰা 4 * 5 কিমান হ'ব 20 - 2 তাৰ মানে 16 মিটাৰ পাৰ সেকেন্ড স্কয়াৰ মিটাৰ পাৰ সেকেন্ড স্কয়াৰ কিয় লিখিলো এক্সিলাৰেশনৰ ইউনিট হৈছে মিটাৰ পাৰ সেকেন্ড স্কয়াৰ হল সিমিলাৰলি যদি মই at t = 4 সেকেন্ড লওঁ কি কৰিম আমি যেটো উলিয়ালগে এই ডিডাকশনটো তাত t ঠাইত আমি 4 পুট কৰি দিম তেতিয়ালে এক্সিলাৰেশন কিমান হ'ব ইনস্ট্যান্টেনিয়াস বুলি লিখিছো বিকজ এটা পাৰ্টিকুলাৰ পইণ্টত চাইছো 4 into t ঠাইত কি পুট কৰিম 4 সেকেন্ডত লাগে সো 4 আৰু -4 আছে 4 into 4 16 - 4 12 মিটাৰ পাৰ সেকেন্ড স্কয়াৰ
হৈ গ'ল সো এটো আমি পালোগে কি আমাৰ কোৱেশ্চনটো যেটো বিচাৰিছিলে এক্সেলাৰেশন ইনস্ট্যান্টেনিয়াস বুলি কৈ দিয়া নাই বাট দুটা পইণ্টত কৈছে কাৰণে t = 5 সেকেন্ড আৰু t = 4 সেকেন্ডত আমি ইনস্ট্যান্টেনিয়াস এক্সেলাৰেশন দিলো এটা এই একেটা কোৱেশ্চনতে যদি আমাক সোধে also find the average acceleration between 3 to 5 seconds 3 পৰা 5 সেকেন্ডৰ ভিতৰত যদি 3 to 5 সেকেন্ড বুলি কয় তাৰমানে এটা লং ডিসটেন্স চলনে এটা ডিসটেন্সৰ তাত ইন্টাৰভেলটা আহিব এ পৰা বি লৈকে গৈ আছে মই আগতে দেখুৱা নিচিনা 1 2 3 4 5 সেকেন্ড কে গৈ আছে মই যদি খুদু ইয়াত 3 to 5 সেকেন্ডলৈকে কিমান হ'ব তাৰমানে এটা ইয়াত ইন্টাৰভেল পাম তাৰমানে আমাক কি এক্সিলাৰেশনৰ কথা কৈছে yes এভাৰেজ ইয়াক আমি এনেকৈ লিখিব পাৰো এভাৰেজ এক্সিলাৰেশনৰ কাৰণে ফৰ্মুলা কি v2 - v1 divided by t2 - t1 ফাইনাল ভেলোসিটি মাইনাস ইনিশিয়াল ভেলোসিটি ডিভাইডেড বাই ফাইনাল টাইম মাইনাস ইনিশিয়াল টাইম 3 পৰা যেতিয়া 5 সেকেন্ডলৈ যাব তেতিয়া ফাইনাল টাইমটো কিমান 5 সেকেন্ড ইনিশিয়াল টাইমটো কিমান 3 সেকেন্ড সো আমি সোয়া v ৰ কাৰণে আমাৰ এই ফৰ্মুলাটো দিয়া আছে যেতিয়া 5 সেকেন্ড পামগে তাৰমানে v টোত আমি কি পুট কৰিম t ঠাইত 5 পুট কৰিম হয়নে সো মইটো এনেকৈ লিখিব কাৰণে কি v টাইমৰ যেটো ভ্যালু আছে হেতু 5 হল প্ৰথমতে মই এনেকৈ লিখিলো t2 minus v t1 তাৰমানে কি বুজিছা velocity at time t2 টাইমটোত কিমান velocity at time t1 initial টাইমটোত কিমান velocity divided by t2 minus t1 হল এতিয়া t2 টাইমটো মানে কিনো t2 টাইম কোনটো হয় ফাইনাল টাইমটো 5 সেকেন্ড সো 5 v t1 টাইম কোনটো 3 সেকেন্ড আৰু ফাইনাল টাইম কোনটো 5 ইনিশিয়াল টাইম 3 সেকেন্ড এখিনলৈকে আমি পালো ইয়াৰ পিছত কি কৰিব পাৰো আমাক ভেলোসিটিৰ কাৰণে এটা এক্সপ্ৰেছন যেটো দিয়া আছে সো ইয়াত আমি t ঠাইত পুট কৰিম এবাৰ 5 যেতিয়া 5 সেকেন্ড হ'ব এই 5 টো তাৰমানে v * 5 হৈ থকা নাই v যেটো এক্সপ্ৰেছন আছে তাত আমি টাইমৰ ভ্যালুটো 5 পুট কৰিম 5 পুট কৰা কিমান হ'ব 2 * 5 স্কয়াৰ - 4 * 5 তাৰ পিছত মাইনাস আছে মাইনাস দিয়া v3 t ঠাইত 3 পুট কৰা 2 * 3 square minus 4 * 3 divided by 5 minus 3 কিমান হ'ব 2 ওপৰত কিমান হ'ব এতিয়া 2 * 25 minus 20 minus 2 * 9 minus 12 divided by 2 যদি ক্যালকুলেট কৰা 50 minus 20 minus 18 minus 12 divided by 2 all easy calculation নিজ কৰিব পাৰা সো ফাইনালি আমি আই পামগে তাৰ এভাৰেজ এক্সেলাৰেশন টো কেনেকে ইয়াত হ'ব আমাৰ 50 - 20 30 minus 18 minus 12 6 divided by 2 সো ওপৰত আহিব আমাৰ কিমান 24 divided by 2 তাৰ মানে কিমান হ'বগে 12 মিটাৰ পাৰ সেকেন্ড স্কয়াৰ তো দেখিলানে 3 পৰা 5 সেকেন্ড যদি লৈ ল তাত যেটো আমি এক্সেলাৰেশন পাইছো হেতু হৈছে 12 মিটাৰ পাৰ সেকেন্ড স্কয়াৰ তেনেকৈ যদি মই ইয়াত কওঁ 1 ৰ পৰা 5 সেকেন্ড মই যদি কওঁ 5 ৰ পৰা 10 সেকেন্ড তেতিয়া জাস্ট সিম্পলি কি কৰিবা 5 ৰ পৰা 10 সেকেন্ড তাৰ মানে 10 সেকেন্ডটো তাত কি হ'ব t2 টাইম হল তলত কি লিখিব লাগিব তেতিয়া 10 - 5 যদি 5 ৰ পৰা 10 সেকেন্ড হয় আৰু v2 - v1 যেতিয়া কৰিবা v2 ঠাইত কি পুট কৰিবা v2 টো উলিয়াওতে টাইমৰ ঠাইত 10 সেকেন্ড পুট কৰিবা আৰু v1 টো উলিয়াওতে টাইমৰ ঠাইত কি পুট কৰিম 5 সেকেন্ড সো এইগিটা আছিল ইনস্ট্যান্টেনিয়াস আৰু এভাৰেজ এক্সেলাৰেশন তাৰ ওপৰত আমি এটা প্ৰবলেম কৰিলো ভাবিছো কনসেপ্টটো ক্লিয়াৰ হৈছে নেক্সট এতিয়া আহা এক্সেলাৰেশন ইন vt গ্ৰাফ আমি যেটা ভেলোসিটি পঢ়িছিলো কেনেকৈ পঢ়িছিলো পজিশন ডিভাইডেড বাই টাইম বা ডিসটেন্স ডিভাইডেড বাই টাইম এতিয়া সোয়া ভেলোসিটিক আমি লিখো মই এটা কথা কৈ যাও ভেলোসিটিক আমি ডিসটেন্স ডিভাইডেড বাই টাইম লিখো ভেলোসিটিক আমি কি লিখো ভেলোসিটিক আমি ডিসপ্লেসমেন্ট ডিভাইডেড বাই টাইম লিখো বাট এতিয়া যে মই ভেলোসিটি টু ডিসটেন্স ডিভাইডেড বাই টাইম বুলি কৈ গৈছো কিয় তাৰমানে ডিসপ্লেসমেন্ট টু কেতিয়াবা ডিসটেন্স হ'ব পাৰে কেতিয়া ডিসটেন্স হ'ব পাৰে যেতিয়া আমি এৰ পৰা যে বিলে দুটা ৰাস্তা দেখাইছিলো তিনটা ৰাস্তা দেখাইছিলো এটো হৈছে শৰ্টেষ্ট ওয়ে টু এটা এটো ৰাস্তা আৰু এটা এটো সাপোজ আটাইতকৈ যেটো ছুটি ৰাস্তা সেই ৰাস্তাটো কি হয় ইটো ডিসটেন্সটো হয় আৰু লগতে কি হয় হি ডিসপ্লেসমেন্টটো হয় ডিসপ্লেসমেন্ট তাৰমানে কি দেখিলা আটাইতকৈ ছুটি ৰাস্তাটোৱে আমাক আটাইতকৈ যেটো ছুটি ডিসটেন্স সেই ডিসটেন্সটো আমাক কি দিয়ে ডিসপ্লেসমেন্ট দিয়ে আটাইতকৈ ছুটি যেটো ডিসটেন্স সেই ডিসটেন্সটো কি হয় সেই ডিসটেন্সটো
straight line हे distance to কি হয় এটা straight line হয় আমি chapter to কি পঢ়ি আছো motion in a straight line আমি straight line at motion পঢ়ি আছো গতিকে ইয়াত আমি distance to displacement or equal বুলি ধৰিব পাৰো হেকাৰণে আমি যেহেতু one dimensional motion পঢ়ি আছো গতিকে ইয়াত আমি কি কৈছো এটা straight line consider কৰি আছো direction to হেকাৰণে মই ইয়াত velocity to কেতিয়াবা displacement নকৈ মই distance কলো হেতু কিন্তু ভুল নহয় বুজিলা okay so v is equals to x divided by t distance divided by time বা position divided by time বুলি ক'ব পাৰা এতিয়া ইয়াৰ কাৰণে আমি এটা গ্ৰাফ অলৰেডি দেখাইছো তাক আমি কৈছিলো কি x axis ৰ ফালে টাইম লৈছিলো এডাল টাইম axis y axis ৰ ফালে আমি পজিশন লৈছিলো এডাল হৈছে পজিশন axis আৰু x আৰু t ৰ মাজত ৰিলেচন কি দেখিছা v সো এহেতৰ মাজত যেডাল গ্ৰাফ হ'ব সেই গ্ৰাফডাল কি হ'ব বুলি কৈছিলো velocity এই গ্ৰাফডাল আমাক কি দিব velocity সো সিমিলাৰলি তুমি এই বস্তুটো যদি এনেকে ভাবা যে এতিয়া আমাক দিয়া আছে acceleration ৰূপত আমি জানো acceleration is equals to v divided by t যদি পজিশনৰ ফালে তুমি acceleration লৈ লোৱা y axis ৰ ফালে এফালে যদি টাইম লৈ লও তেতিয়া আমি তাহাতৰ মাজত যেডাল গ্ৰাফ পাম এই গ্ৰাফডালে কি হ'ব yes এই গ্ৰাফডালে আমাক কি দিব acceleration দিব হল because v আৰু t ৰ মাজৰ ৰিলেচন হৈছে acceleration so v axis আৰু t axis ৰ মাজৰ যেডাল গ্ৰাফ হ'ব এই গ্ৰাফডালে আমাক কি দিব acceleration দিব so হেতু হৈছে acceleration in vt graph তা মানে vt graph তে আমাক কি দিয়ে acceleration দিয়ে lastly আমি এটা বস্তু পঢ়িম positive and negative acceleration কি হয় হল positive acceleration and negative acceleration যেটো negative acceleration তাক আমি retardation বুলি কওঁ retardation but ইনু হয় কি হল তুমি suppose ইয়াৰ পৰা ইয়ালৈকে গৈছা হল যাতে তোমাৰ velocity টো যদি বাঢ়ি গৈ থাকে ইয়াত তোমাৰ স্পিড টো আছিল 40 km/h তাৰ পিছত তোমাৰ স্পিড টো বাঢ়ি গৈ আছে 50 হল এই পইণ্টত 50 km/h হল তাৰ পিছত 60 km/h 70 km/h কি দেখিছা velocity টো টাইমৰ হৈতে বাঢ়ি গৈছে যদি বাঢ়ি যায় হেতু হ'ব পজিটিভ acceleration তাৰ মানে পজিটিভ acceleration কি হয় velocity increases এতিয়া আমি যিকোনো এটা বস্তু যেতিয়া চেঞ্জ বুলি কওঁ চেঞ্জ মানে কি হয়তো হি বাঢ়িব নহয়তো হি কমিব যদি না বাঢ়েও ন কমেও তাৰ মানে হেতু চেঞ্জ হৈছে নেকি নাই হোৱা তো চেঞ্জ মানে ইনক্ৰিজিং বা ডিক্ৰিজিং যদি velocity টো ইনক্ৰিজ হয় পজিটিভ acceleration যদি ইয়াত স্পিড আছিল 60 km/h আৰু তাৰ পিছত তাৰ velocity টো হৈ গল 40 km/h আৰু তাৰ পিছত তাৰ velocity টো কমি আহি আছে 20 km/h হল তাৰ পিছত তাৰ হল সাপোজ 10 km/h এনেকে velocity টো কমি গৈ আছে যদি কমি গৈ থাকে তেতিয়া হেতু হ'ব নেগেটিভ acceleration তাৰ মানে নেগেটিভ acceleration কি হ'ব velocity decreases velocity টো কি হয় নেগেটিভ acceleration কমি আহে সো এটো হৈছে পজিটিভ আৰু নেগেটিভ acceleration বুজিবলৈ তোমালোকে এটা বেস্ট এক্সাম্পল ল'ব পাৰা যদি গাড়ীৰ এক্সেলাৰেটৰডাল বহাই দিয়া তেতিয়া হলে আমি কি acceleration পাম velocity টো বাঢ়ি গলে পজিটিভ acceleration যদি এক্সেলাৰেটৰ কমাই দিয়া মানে ব্ৰেক মাৰা যদি ব্ৰেক মাৰা তেতিয়া হলে আমি কি পাম ৰিটাৰ্ডেশন বা নেগেটিভ acceleration সো ইমানখিনি আছিল আজিৰ ক্লাছৰ কাৰণে নেক্সট ক্লাছত আমি ডিসকাস কৰিম ইয়াৰ পিছৰ টপিকখিনি যদি এই ক্লাছটো বুজি পোৱাত কিবা অসুবিধা হৈছে মোক কমেন্ট কৰি জনাবা তেতিয়া মই নেক্সট ক্লাছটো তোমালোকক ডাউটখিনি ক্লিয়াৰ কৰি দিম আৰু এইখিনিতে আমি জনাই থওঁ যে গুগল মিটত আমাৰ লাইভ ক্লাছ চলি আছে যদি কোনবা ইন্টাৰেষ্টেড ষ্টুডেণ্টে এতিয়াও জয়েন কৰিব খুজি আছে আৰু জয়েন কৰা নাই তেতিয়া হলে মোক সোনকালে জয়েন কৰা ডেসক্ৰিপচনত মই লিংক দিছো WhatsApp নম্বৰত মোক কন্টাক্ট কৰিব পাৰা আমি বৰ্তমান তা ডিসকাস কৰিছো থাৰ্ড চেপ্টাৰটো আৰু সেই ক্লাছটোৰ বেনিফিট হ'ল যে আমি যিবিলাক ইয়াত বুজাই গৈ আছো সেই গুটেবিলাক বস্তুৰ আমি তোমালোকক PDF ফৰ্মত হ্যান্ড ৰিটেন নোটছ বিলাক প্ৰভাইড কৰো তাৰ লগতে যিবিলাক চেপ্টাৰ এক্সাৰসাইজ আছে আৰু প্ৰবলেম আছে এক্সাম্পল আছে সেই এক্সাম্পল বিলাকো আমি তাত সলভ কৰো সো থ্যাংক ইউ সো মাচ ফৰ টুডে যদি ভিডিওটো চাই ভাল লাগিল এটা লাইক কৰি দিবা আৰু কমেন্ট কৰি জনাবা যে বুজি পালা নে লগ পাম আকৌ এটা নতুন ক্লাছৰ